Dhingor dui nompor kanduli mariet bonnohostia hontrak solaise. Khadyor sandhanot lahua obhoyaranyor pora ulai oha hatta hatire eta jake dui nompor kanduli mari gaot probesh kori kebata bahogriho bhangi londobondo korise. Logote bohu kejon krikhokor makoi aru hakpasoli khetiru bistor khoykhoti korise. Hatir jaktue bhangi surmar kore dhanor bhoral ghor bhangi londobondo korar somoyon hatir jaktur akromonor pora konumote polai pran rakha korise kebajon luke. Somproti komolhuti saporir অবস্থান কৰি থকা এই হাতীৰ জাকটো খেদি পঠিওৱাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক দাবী জনাইছে আতংকিত লোকসকলে মলহতি বাহি দুখিয়া কিছুমান ৰাইজৰ ঘৰ ভাঙি দিয়াৰ লগতে ধান চাউল মাকৈ আদি খাই লগতে আপোনাৰ মাকৈ খেতি বিহত্তৰ ক্ষতি সাধন কৰে এতিয়া মাকৈ খেতিতে বহুবাস কৰি আছে গতিকে বন বিভাগক অনুরোধ করিম যাতে অতি শীঘ্রে এই সমস্যাটো সমাধান করে দিয়ে আর হাতিকেটা খেদার ব্যবস্থা করি এজাক মাত্র বৰখনতে কৃত্রিম বানৰ লগতে বোকা মাটিৰে ভৰি পৰে এটা পথ কি বাৰিখা কি খৰালি 12 মাহে বোকামায়ে হৈ থাকে এই পথছোৱা যাতায়াতৰ ক্ষেত্ৰ দুৰ্ভোগ ভুগি আহিছে ৰাইজে কামৰূপ জিলাৰ কমলপুৰ বিধানসভা সমষ্টিৰ মুক্তাপুৰ জয়কুছি সংযোগী পথৰ কথাই কবলৈ লৈছো পথটোৰে জাবনৱাৰ এম্বুলেন্স অগ্নিনিৰ্বাপক বাহিনী বাহন বা তেনে কোনো জৰুৰীকালীন বাহন কিয়নো ইয়া পথ নে বোকাময় পথাৰ তাৰ যেন ধৰিব নোৱাৰি এই ছবি দেখিলে বছৰ বছৰ ধৰি এই ধৰণে তাত জিয়াটো ভুগি আহিছে অঞ্চল বাকিয়ে তেওঁলোকৰ বহুখিনি অভাৱ অভিযোগ আছে কথা পাতিছিল আমাৰ সাংবাদিক শ্ৰীমন্ত দাসে এক প্ৰতিবেদন আগবঢ়াম হয় মই বৰ্তমান উপস্থিত আছো বাইহাটা সারিয়ালিৰ কমলপুৰ সমষ্টিৰ জটিয়াৰ ভাংৰা গাঁৱত আৰু জটিয়া ভাংৰাৰ বৰভাগ সুবুৰী জিটু আছে সেই সুবুৰীৰ মাজৰে যোৱা জিটু পথ সেই পথটো আজি দহকৰ পিছত দহক ধৰি এক অভাবনীয় পরিস্থিতির সৃষ্টি করে এসে মোর ক্যামেরা সহযোগে দেখাব এই পথটোর অবস্থা কি আর সেই পথটো পুনর্নির্মাণ ভালদরে নির্মাণ করে দেওয়ার আজি রাইজ ওলাই আইছে আর সকলে স্লোগান দিছে আমার রাস্তা বনাই দিয়ক আমাক রাস্তা লাগে আদি বিভিন্ন স্লোগানের সকলে আজির এই এই যি পথটোর বেয়া অংশ সেই অংশ চাতে তেখেতসকলে উপস্থিত হয়ে এইদরে প্রতিবাদ সাব্যস্ত করেছে মই এজন স্থানীয় ব্যক্তি আছে মই তেখেতরপরা জানিব বিচারিম আচ্ছা আপনার এই রাস্তাটো কেতিয়ার পরা এনেকুয়া অবস্থা হয়ে আছে প্রায় দহ বারো বছর পর আমার রাস্তাটো এনেকুয়া পরিস্থিতি হয়ে আছে আমি যতিয়া ভাংরা গাঁও পঞ্চায়ত অন্তর্গত যতিয়া ভাংরা গাঁওয়ের 3 নং বাসিন্দা আমার রাস্তাটো প্রায় 2 কিলোমিটার এই 2 কিলোমিটার রাস্তা আমার তারমানে আজি 10 বছর এনেকুয়া অবস্থা হয়েছে আমি এটা এটা রোগী এজন হলো রোগী এটা আমি নিব লাগে কান্ধত কেরি করে নিব লাগা হয় আর লড়া ছলীবিলাক পাতিয়ং বিদ্যাপীঠ হাইস্কুল আর জয়কুশী জাতীয় দুফলে আমার রাস্তাতে দুমূরে দুখন হাইস্কুল আছে সেই দুখন হাইস্কুললৈ লড়া ছলীবিলাকে এই স্কুলক যাব নরে দেউতা হাতে কান্ধত তুলি লৈ পার করে থাকবে লাগে 1.5 কিলোমিটার 2 কিলোমিটার রাস্তা গতিকে এই রাস্তাটো আমাক মাননীয় MLA মহোদয়ে যে অতি সোনকালে এটা সুব্যৱস্থা কৰি দিয়ে মেডিকেলত যদি নিবা লগা হয় মানুহ কান্ধত তুলি লৈ যাব লাগে 1 কিলোমিটার রাস্তা কান্ধ তুলি লৈ যাব লগা হয় যোৱা ৰাতি বৰষুণ অলপ বৰষুণতে এজন মহিলাক আমি ইয়াৰ পৰা 1 কিলোমিটার রাস্তা কান্ধত তুলি লৈ কিনে মেডিকেলত পঠাই দিছোঁ কাৰণ এই ৰাস্তাটো আজি 10-12 বছৰৰ পৰা এই অৱস্থা কোনো আমাৰ মন্ত্ৰী MLA মহোদয় কোনো এই ৰাস্তাটো আমাৰ চকুত নপৰে কাৰণ কি কাৰণ অৱ চকুত নপৰে আমি বুজিব পৰা নাই কাৰণ এতিয়া আমাৰ এটাই অনুৰোধ আমাৰ দিগন্ত মহোদয়ৰ ওচৰত এটাই অনুৰোধ এই ৰাস্তাটো আমাৰ অতি শীঘ্ৰে যদি আমাক কামখিনি ৰাস্তাটো মানুহ যাতায়াতৰ সুবিধাখিনি কৰি দিয়ে সেয়া আমাৰ ৰাইজৰ ফালৰ পৰাই আহ্বান থাকিল দে হয় এই পথটোৰে দৈনিক 4-5 হাজাৰ মানুহ অহা যোৱা কৰে বুলি ক'লে আৰু যি বৰষুণ দিলে যিটো অৱস্থা হয় যি যদিহে কোনো ৰোগীয়ে ৰোগীয়া মানুহ থাকে তেতিয়াহ'লে কান্ধতকৈ এই বেয়া অংশখিনি পাৰ কৰি প্ৰায় 1 কিলোমিটাৰ অংশ পাৰ কৰিহে ৰোগীয়া ৰোগীক হস্পিটেললৈ প্ৰেৰণ কৰা হয় সেয়েহে বৰ্তমানৰ বিধায়ক দিগন্ত কলিতাক এই গাঁওবাসীয়ে এই ৰাস্তাটোৰ চাৰি দুইফালে থকা যিবিলাক বাসিন্দা তেখেতসকলে বিধায়ক মহোদয়ক অনুৰোধ জনাইছে যাতে এই ৰাস্তাটো সোনকালে মেৰামতি কৰি দি এইখিনি এই অঞ্চলৰ মানুহৰ অহা যোৱাৰ সুবিধা কৰি দিয়াৰ লগতে এম্বুলেন্স সেৱা বা ফায়াৰ চাৰ্ভিচ সেৱাৰ গাড়ী যাতে সোমাব পাৰে সেই ব্যৱস্থা কৰি দিয়ে তাৰ বাবে অনুৰোধ জনাইছে এই গাঁওবাসীয়ে